ফাইনালি মায়ুদিয়া পাই গলো হি বহুত বেছি ভাল লাগিছে তো গাইজ মই যেটো চ্যালেঞ্জ কৈছিলো মানে সাগ আপোনালোকে মই খুদা গায় এই ফালে আছে মায়ুদিয়া পাস ওয়েলকাম টু মায়ুদিয়া পাস তো দেখিলে আপোনালোকে মই খুদা গায় উবে সবে ফালে জেকেট জেকেট পিনি গুইছে ভাই কেতা লাগ রাই বলো বলো খতরনাক ভাই কেতা লাগ রাই বহুত বঢ়িয়া বহুত বহুত বঢ়িয়া তো মই মানে একদম জুই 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 নমস্কার সুপ্রভাত সকলকে আর গাড়ির পর আজ ভিডিওটা আরম্ভ কৰিছো মানে কেসটো হল আমি গৈ আছো মাকুমৰ পৰা মায়ুদিয়া আৰু লগত যাব ইফালে আমাৰ এলেন ভাই গুড মৰ্নিং গুড মৰ্নিং গুড মৰ্নিং ইয়াৰ মানে বৌ বুলি কলে ফেমাস তো একবাৰ বৌটো কেনেকৈ মাতে মাতে দে না ঐ বৌ কি কৈছ এনেকৈ মাতে মাতে তো আজি আমি এটা বৌকো মাতিমগে ভিতৰতে সোমাই আছে আমি সব ৰেডি হৈ গলো যোৱা কালি ইয়াতে থাকিলো বহুত বেছি ভাল লাগিলে সকলোকে চিনে কৈ দিওঁগে দেই কৈ থাকো পাছফালে আছে বোলে বৌ লগ যাওঁ আহ বলো বলো ঐ বৌ কি কৈছে বাবো মস্তিকে দিছে রে আমি যাও নহয় কিবা কব নাকি মজাকে বনাই বনাই খুৱাব আৰু দেই বঢ়িয়া বঢ়িয়া বাই বাই আৰু এইফালে আছে মানে পোৱালি ছোৱালী বিলাক বাইদেউহঁত আছে এইফালে জনী বৌ কি খবৰ আমি যাওঁগে দেই ঐ পোৱালি তই থাক নামটো কি আছিলে ভালকে থাকিবি দেই বাই বাই এইফালে বেটা বাই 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 এইফালে মাও বাই বাই দিবলৈ ৰৈ আছে বাই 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 আৰু গাড়ী লৈ আহিলে বহুতৰ সুবিধা হ'ব কেলে সুবিধা হ'ব কৈছো চাওক এইফালে এজন মানুহ এইফালে এজন মানুহ এইফালে এজন এইফালে এজন সেইফালে এজন গতিকে পাঁচজন মানুহ এনেকে ধুনীয়াকে বহি আহিব পাৰিব পদিয়াৰ চেপাখোৱা মেডিকেল চাৰিআলি পাই গলোহি সন্মুখত আহি গৈছে মানে এটা টোপোলা যিটো নেকি আছে ভাত আৰু এইটো হৈছে আলু পিটিকা একদম লোকেল খানা এটা খাম আমলখি আচাৰ আলু পিটিকা আৰু এইটো চালাড নেমু এফালে চব্জি আছে এফালে দালি আছে তো এলেন ভাই কেনেকুৱা লাগিছে খাই তো এতিয়া খোৱা বোৱা হৈ গল বাইদেউ ভাল লাগিলে ধুনীয়া বনায় কোনে বনায় নাজানিছো এফালে বাইদেউ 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 ধন্যবাদ দেই বৰ ধুনীয়া খানা এটা খুৱাই দিছে আৰু আমি গৈ থাকো এতিয়া সন্মুখত আছে ৱেলকাম টু ৰোইং মানে আমি অৰুণাচলৰ ভিতৰত সোমাই এইফালে মজা জেগাত গৈ আছো আৰু দেই কেষ্টুল চাওক আপোনালোকে মায়ুদিয়া যাবলৈ হ'লে বৰ্তমান সময়ত এটা টিকেট ল'ব লাগিব আমি গাড়ীৰ নাম্বাৰ চাম্বাৰ দি পিনি ধুনীয়াকৈ এটা কুপন লৈ ল'লোঁ যিটো লৈ ল'লে নেকি আমি তাতে আমাৰ অসুবিধা নহয় সুবিধা হ'ব কিবা এটা নহয় কিবা এটা হ'লেও সুবিধা হ'ব আৰু আপোনালোকে আহিলেও বনাই ল'ব মজাকৈ তো আমি আহি আহি বহুত আগত পাই গ'লোহি আৰু আপোনালোকক এতিয়া মই ভিউটো দেখুৱাম আমাৰ লগত যিজন মানুহ আহিছে মানে অলপ ভয়টো থাকিব লাগে মানুহৰ কিন্তু বেছি ভয় হ'লে বেয়া মানে অলপ দৰপুক হৈ গৈছে আজি নাই ভয় লাগে ওখলে মোৰ বিৰাট ভয় লাগে এইডোখৰ দেখিয়ে ভয় লাগে তো আপোনালোকে এইফালে চাওক ভিউটো চাওক এবাৰ মানে যিটো ভিউ নহয় মানে আমি ইয়াতকৈও বহুত বেছি ওপৰলৈ গৈ আছোঁ ভাল লাগিব চাওক এবাৰ ধুনীয়াকৈ ৰাস্তাটো একদম ঠেক আপোনালোকে এই দুখন গাড়ী এতিয়া ৰ'বই লাগিব নেকি নে চেকি নাই যাবনে যাব এই দুখন গাড়ী যেন তেনে পাৰ হৈছে দেখিছে নহয় গতিকে ড্ৰাইভিং কৰোঁতে একদম সাৱধান বহুদূৰ আমি অহাৰ পাছত আমি সন্মুখত এখন গাঁও দেখা পাইছোঁ মানে জেগা এটা পাইছোঁ তিৱাৰী গাঁও গাঁওখনৰ নামটো হৈছে আৰু এইফালে চাওক এইখনেই হৈছে অলপমান ইয়াতে মানুহ থকা দেখিবলৈ পাইছোঁ এইখনেই নেকি গাঁওখন এলেন কি ক'বা কি ক'ম আৰু বিৰাট মজা লাগিছে জীৱনত দুই নম্বৰ বাৰ এডোখৰ জেগা পাইছোহি কাৰ জহত আহিলা আজি তোমাৰ জহতে সকলোৱে লাইক কৰি দিব দেই আগতেও কৈছো মানুহৰ কিবা এটা কৰিবলৈ মন থাকিলে সময়লৈ অপেক্ষা কৰি থাকিব নালাগে যে মই অহা বছৰ কৰিম বা পিছৰ বছৰ কৰিম ইমান ভাবি থাকিব নালাগে আপোনালোকৰ যদি এতিয়া সময় মিলিছে এতিয়া সুবিধা হৈছে তেতিয়াহ'লে এতিয়াই যাওক এতিয়াই আহক মানে মই এইটো কথা ক'ব বিচাৰিছো জীৱনটো আপোনালোকে সময় থাকোঁতে উপভোগ কৰক আজি মানে মই তাতে চেলেঞ্জ এটা কৰিম বুলি ভাবিছো যিটো নেকি হৈছে মই বৰফৰ মাজত খালীয়ে ওলাম তো আপোনালোকে কোনোবাই যদি একচেপ্ট কৰিব বিচাৰে কাৰোবাৰ যদি অকাৰ আছে তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আগতে মানে আমি ফ্ৰিজতহে বৰফ দেখিছিলো আজি সন্মুখত চাওক বৰফ চপা মায়ুদিয়ালে 12 কিলোমিটাৰ আছে আৰু সন্মুখত চাওক বগা বগা চপৰা অ' মাই গড জীৱনত ফাৰ্ষ্ট টাইম আহিছো এনেকুৱা জেগাত বৰষুণ দেখিছিলো কিন্তু জীৱনত প্ৰথমবাৰ বৰফৰ বৰষুণ দেখিছো চাওক সন্মুখত মাই গড ঐ লাহে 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 অ' মাই গড কি ফিল যিটো ৰাস্তাত সোমাই আছো সন্মুখত একোৱে দেখা নাই টাৰ্ণিং আছে দেই মই আগতে খোজকাঢ়ি পিনি গৈ থাকো নেকি বা খাটৰুকা খিলাৰী হৈ আছো আমি গোটেইকেইটা আজি কৃষ্ণ
ভগবান তুমি আছা নহয়, এক তরফ পাহাড় দুসরি তরফ খাই, বিচ মে ছড়ক নেটওয়ার্ক বুলি বলে খুটিও নাই আর এটা সময় হয়ে গেছে 2:34। সম্মুখত আপনাদের দেখিছে এটা অকমান ধুনিয়া মুকলি রাস্তা পাইছো, গাড়ি খন চাও উপর মানে বরফ লাগি আছে, ও মাই গড, হই ফালো এখন সব বরফ, উতর যাও না আ পিছে যাও, পুরা পিছে লেগে যাও, কই বানি তো গুটে বরফ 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 গাইস বরফ। গাড়িখন আমি ইয়াতে রখাই দিছো, এতিয়া আমি বহুত দূর যাবলে আছে, রোডটো উলাইছে অলপ অলপকে, তো থ্যাঙ্কস গড তুমি যে আজি রোডটো দিছা, ভাল লাগিছে মানে দেই ভগবান। আমি আগলে গৈ থাকো যিমান দূর লাগে পারো, কারণ আমি বহুত দূর আগলে গুছিয়ে এলো, গাড়ি বহুত পিছত থইলো, আপনাদের দেখিলে কত থলো। ভাই কোন জায়গার পর আইছা? আমি গাড়ি লৈ আহিব পাৰিম বুলি আহিছিলো, কিন্তু গাড়িখন লৈ আনিব পৰাই নাই, যাৰ কাৰণে গাড়িখন থলো আৰু বহুতখিনি মানুহ আগতে খোজকাঢ়ি গুচি গল। আমি গাড়ি লৈ আহিম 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 আহিমকে থাকোতে থাকোতে বহুত দেৰি হৈ গলগে। বৰফ চাই কেনেকুৱা লাগিলে? আৰু এটা ঠেলি কেনেকুৱা লাগিছে? যাওক যাওক দেই, আমি ৰাস্তাতে থৈ আহিছো, যাওক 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 যাওক। কিমান কষ্ট কৰিব আহিছে চাক, চকা কেনেকে ঘূৰিছো, ঐ হৈ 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 ঐ, এখন কেনেকে ৰখিব এতিয়া, চক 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 টেকনিক চক, অ মাই গড, বহুত দূৰ অহাৰ পিছত চাওক না কেনেকুৱা মজা ফিয়ার হৈছে, কেনেকুৱা লাগিছে, বহুত বঢ়িয়া, তলত চাওক গোটে বরফ, ও মাই গড। বাহিৰৰ কিছুমান ভিডিঅ' দেখিছিলো টিংবিলাকত বরফ পৰি থাকে, আৰু ইয়াতো চাওক টিঙৰ ওপৰত পুৰা বরফ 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 সবফালে বরফ, আহি বহুত বেছি ভাল লাগিলে, আৰু আগলে কিমান দূৰ যাব লাগিব ঠিক নাই। ৰাস্তাত আহোঁতে মই পাকেট এটা কিনি আনিছিলো চাওক, সেইটোৱে যি আছিলে, আজি প্ৰায় দুঘণ্টামান খোজকঢ়া হৈ গৈছে, সেইটোকে খাই খাই বৰফৰ মাজত এনেকৈ খোজকাঢ়ি আছো। আপোনালোক যদি আহিম বুলি ভাবে একদম ৰাতিপুৱাই আহিব, আৰু এই ইমান কষ্ট নকৰিব, সঁচাকৈ কৈছোঁ, মই আপোনালোকক ভিডিঅ'টো দেখুৱাবৰ কাৰণে ইমান কষ্ট কৰিছোঁ, কিন্তু আপোনালোকে ইমান নকৰিব, বহুত কষ্ট, ঘূৰি যামগৈ বুলি ভাবিছিলোঁ, সঁচাই কৈছোঁ ইমানেই কষ্ট হৈছে, প্ৰায় আমি 10 কিলোমিটাৰমান হ'বনে, প্ৰায় 10 কিলোমিটাৰমান খোজকাঢ়ি অহাৰ পিছত ফাইনেলি আমি য'ত লিখা আছে নেকি ৱেলকাম টু মায়ুদিয়া পাছ, ভগৱানো আছে ইয়াতে লগতে, কোনো চিন্তা কৰিবলগীয়া কথা নাই নেকি, তো গাইস মই যেটো চ্যালেঞ্জ কৰিছিলো মানে চাওক আপোনালোকে, মই সুধা গাই এইফালে আছে মায়ুদিয়া পাস, ওয়েলকাম টু মায়ুদিয়া পাস, তো দেখিলে আপোনালোকে মই সুধা গাই উবে সবে বলে জেকে জেকে পিনি গুই গছে, ভাই কেতা লাগ রাই, বলো বলো খতরনাক খতরনাক, ভাই কেতা লাগ রাই, বহুত বঢ়িয়া বহুত বঢ়িয়া বহুত বঢ়িয়া, তো মই মানে একদম জুই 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 ভাল লাগিছে বে, পেহাম সেন ভাল লাগিছে, তো ফাইনালি গাইস মায়ুদিয়া পাস পাই গলই, সাক মই যেটো চ্যালেঞ্জ কৰিছিলো সুধা গাই এইফালে সব মানুহ সাক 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 জেকে জেকে পিনি আছে, কিন্তু মই এইটো চ্যালেঞ্জ মানে একসেপ্ট কৰিছো, আৰু যদি কাৰোবাৰ অকাৰ আছে কাৰোবাৰ যদি দম আছে মাৰি দিয়া পাছত আহি এইটো কৰি দেখুৱাওক, অপেন চ্যালেঞ্জ কৰিছো, থেংক ইউ, কিন্তু মই পাইছিলো, ককাই পাৰি আছে কবা নেকি ভাই, অ চাই দিয়া চাই দিয়া অলপ চাই দিয়া আপোনাক দেখি, অ এইটো কথা কোৱা নাই যে আপোনালোকে সকলোৱে আহি পিনি এইটো কৰক, কিন্তু যাৰ দম আছে যাৰ অকাৰ আছে গম পাই ন অসমত অকাৰ চলি আছে, গতিকে এইটো চ্যালেঞ্জ একসেপ্ট কৰি দেখুৱাওক, আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছো, থেংক ইউ, জয় অসম।